এইখন হৈছে এনুয়েল এক্সাম 2024 বৰ্ষৰ ক্লাছ ছেভেনৰ ইংৰাজীৰ এনুয়েল এক্সামৰ কোৱেশ্যন পেপাৰ। তোমালোকে ভিডিঅ'টো লাষ্টলৈকে চাবা। এইফালে 5 নম্বৰটো কণ্টিনিউ হ'ব, 6, 7, 8, 9, 10, 11 সববিলাক মই ধুনীয়াকৈ জুম কৰি দিছোঁ। 12 নম্বৰ প্ৰশ্ন আছে, 13 নম্বৰ আছে, তাৰপিছত 14 নম্বৰ আছে, তেনেকৈ ট্ৰান্সলেশ্যন আছে 15 নম্বৰত। ট্ৰান্সলেশ্যনৰ এই দিয়া আছে, মই সদায় স্কুললৈ যাওঁ, এইটো ট্ৰান্সলেশ্যন কৰিব লাগি আহিছিলে। তাৰপিছত লাষ্টত দি আছে প্ৰজেক্ট, এইটো তোমালোকৰ স্কুল অনুযায়ী বেলেগ বেলেগ প্ৰজেক্ট থাকিব। থেংক ইউ ফৰ ৱাচিং।